হাই গাইজ, মই চাজনা আক্তাৰ আপোনালোকৰ মৰমৰ আশীৰ্বাদত আছোঁ। আজি তানবীৰ হোটেল এণ্ড ৰেষ্টুৰেণ্টত আমি খাব আহিছোঁ। এইটো চাওক কি ধুনীয়া হয়, ধুনীয়াকৈ আছে, ডিচিপ্লিন আৰু পৰিষ্কাৰো হয়, বহুত ধুনীয়া। এইটো চাওক ধুনীয়াকৈ মিঠাই পিজ্জা চব বস্তু আছে। ইয়াতে আপোনালোকে আহিলে খাব পাৰিব, চাফ চিকুণো আছে। এইফালে চব কথা পাতি আছে মেনেজাৰজনে। আৰু আমি কি খাম নাখাম সেইটোৰ দামটোও লিখি দিয়া আছে, কিছুমানত লিখা নাথাকে। আপুনি এটা বস্তু খালে আন এটা বস্তু তেতিয়া দামটো বেছিকৈ লয়, ইয়াতে কোনো বেছি নলয়। ধুনীয়াকৈ ৰেষ্টটো লিখি দি আছে, দাম লিখা আছে এতিয়া ধুনীয়াকৈ, আৰু ৰেটবোৰ লিখা আছে, ধুনীয়া আছে। এইটো চাওক, আমি এতিয়া অৰ্ডাৰ দিছোঁ, এইটো ইয়াতে আমি বহিম। এতিয়া অৰ্ডাৰ দিছোঁ, এইটো খিচিৰি আৰু মাংস, আৰু মোৰ কাৰণে দিছোঁ বিৰিয়ানী আৰু চিকেন বিৰিয়ানী দিছোঁ। ইয়াতে বহিম আৰু আমি এতিয়া খাম। আৰু আপোনালোকে যদি চিকেন বিৰিয়ানী আৰু খিচিৰি মাংসৰ লগত খাই ভাল লাগে, লাইক